ইটা বাজিল 11টা আৰম্ভ কৰো মই মোৰ ঘৰত যেনেকৈ কথা পাতো হেনেকৈ আপোনালোকৰ লগত কথা পাতবা हेलो फ्रेंड्स वेलकम टू माय चैनल की खबर সকলোৰে কেনে আছে সকলোৱে জনাব কমেন্ট সেকশনত তেতিয়াহলে আজিৰ এই ব্লগটো লৈ আপোনালোক সকলোকে প্ৰথমতে ওয়েলকাম জনালো আশা কৰিছো এই ব্লগটো হেকলৈকে চাই থাকিব বুলি আৰু আজিৰ এই ব্লগটো অলপ বেলেগ হ'ব আপোনালোকে টাইটেল আৰু থাম্বনেল দেখি নিশ্চয় অলপ অলপ ধৰিব পাৰিছে কেনেকুৱা হ'ব আপোনালোকে বহুতে মোৰ ঘৰ ক'ত হয় জানে যিসকলে হয়তো নতুনকৈ ভিডিও চাব লৈছে তেওঁলোকে নাজানে হেহে কেইদিনমানৰ পৰা মোৰ কমেন্ট সেকশনত আহি আছে এটা প্ৰশ্ন বাৰে বাৰে মোৰ ঘৰ ক'ত হয় নামনিত নেকি কথাখিনি অলপ তেনেকুৱা লাগে হয় যিসকলে নাজানে কৈ দিছো মোৰ ঘৰ পাঠশালাত হয় পাঠশালাৰ মেইন টাউনত নহয় বাৰু অলপ ভিতৰত হয় পাঠশালাৰ ওচৰৰ কোন ঠাইত মোৰ ঘৰ হ'ব পাৰে পাঠশালাৰ আশে-পাশে থকা লোকসকলে অলপ হ'লেও নিশ্চয় ধৰিব পাৰিব গতিকে তেওঁলোকে কমেন্ট কৰিব মোৰ ঘৰ ক'ত হ'ব পাৰে আৰু এইখিনিতে এটা কথা কওঁ নামনি হ'লেও সব ঠাইতে একেদৰে কথা নাপাতে অলপ হ'লেও কথাবিলাক বেলেগ বেলেগ হয় হেহে মই মোৰ ঘৰত যেনেকে কথা পাতো সম্পূৰ্ণ তেনেকে আজি ব্লগটোত কথা পাতিম আপোনালোকৰ লগত গতিকে অলপ ইফাল হ'ব পাৰে হয়তো দুই এটা শব্দ আপোনালোকে বুজি নাপাব পাৰে যেটো শব্দ আপোনালোকে বুজি নাপায় হেতু মোক কমেন্টত খুজিব মই জনাম আপোনালোকক এতিয়াৰ পৰা আৰম্ভ কৰিছো মোৰ ঘৰত যেনেকে কথা পাতো ফ্ৰেন্ডছ তেতিয়াহলে আৰু দেৰি নকৰো ইটা বাজিল 11টা আৰম্ভ কৰো মই মোৰ ঘৰত যেনেকে কথা পাতো হেনেকে আপোনালোকৰ লগত কথা পাতবা ইটা বাজিল 11টা আজি ৰবিবাৰ সেইকাৰণে আমাৰ মানুহটোৱে যাকালিয়ে মাংস আনি থৈছি মই বানাম আজি মাংস আৰু মই কেনেকে মাংস বানাম আপোনালোকৰ লগত আজি ৰেচিপিটো শেয়াৰ কৰিম বুলি ভাবছো যদি মোৰ ৰেচিপিটো ভাল পায় তেতিয়াহলে মোৰ নিচিনা বানে খাবা পাৰে আপোনালোকে আৰু এটা মই মাংসখিনি প্ৰথমতে মেৰিনেট কৰিম মই কেনেকে মেৰিনেট কৰো হেও আপোনালোকক দেখাম চাই থাকো ভিডিওটো শেষক লগি এখনি হল মাংস যাকালি মানুহটোৱে আনছিল মই কাঁচাই ফ্ৰিজত থৈ দিয়া নাই অলপ ভাজি ফ্ৰিজত থৈ দিছিলো ইটা মই এৰে আধা মাংস বানাম গোটে মাংসখিনি নাবানাও যাকালি শনিবাৰ আছিল সেইকাৰণে কালি নাবানালো ইটা মই এখনি মাংস উইলে ললো এখনি মাংসই বানাম বাকি অলপ আছে এখনি নাবানাও আৰু কাঁচাই মাংসখিনি মেৰিনেট করলি বেছি ভাল হয় মই কালি অলপ ভাজিয়ে থলো একো নাই এনেকে বানলিও একো নহয় একে হয় খাবার কাৰণে আৰু মই মেৰিনেট কৰাৰ কাৰণে এতে দি দিম দৈ 1 কাপ দৈ দি দিছো মাংস এতে প্ৰায় আধা কেজিৰ ওচৰতে আছে মিঠাতেল প্ৰায় 1.5 চামুচ দি দিছো আৰু দিছো ধইনাৰ গুড়া 1 চামুচ এখনি হল গৰম মছলা লং ইলাচি দালচেনি সব একেলগে পিছি থোৱা আছে বেছি দিয়া নাই অলপ দিছো দেখা আৰু এখনি হল লাল মিৰ্চি পাউডাৰ বেছি দিয়া নাই অলপে দি দিছো লাল মিৰ্চি পাউডাৰ দিবাও পাৰে নেদবাও পাৰে আপোনালোকৰ নিজৰ কথা মই কালাৰৰ কাৰণে অলপ দি দিছো আৰু দিছো হালধি পাউডাৰ হালধি পাউডাৰ পাছত আৰু অলপ দিম এটা বেছি দিয়া নাই অলপে দিছো আৰু এখনি হল জিৰাৰ গুড়া তা মই মোৰ হাতখনে দি এখনি পুৰা মিক্স কৰিম হানি দিম চাহমৰ মাংসখিনি ভালকে মেৰিনেট কৰা হৈ গেল এটা ঢাকন দি 1 ঘণ্টাৰ কাৰণে এনেকৈ ৰাখি থম 1 ঘণ্টা পিছতহে মই বানাম মোৰ হাতত যেহেতু সময় আছে যদি আপোনাৰ ওচৰত বেছি সময় নাথাকে তেতিয়াহলে আধা ঘণ্টা ৰাখলিও হৈ যাব এটা মই ঢাকন দি দিছো ভাত বহাইছিলো কুকাৰত চিটি আহিল ভাত ৰেডি হৈ গেল ইটা বানাম মাংস প্ৰায় 1 ঘণ্টাই হল মেৰিনেট কৰি থ ভালকে মেৰিনেট হৈ গেল ইটা আৰু দেৰি কৰি থাকবা নৰি ফটাফট বানাও খাবা লাগে যেহেতু আমি প্ৰায় 1.5 মাহ হল মাংস খাই নাছিলো ব্ৰইলাৰ মাংস ইমান খাই থাকা ভাল নহয় সেইকাৰণে যিমান পাৰো নাখকে থাকবাই চেষ্টা কৰি আছিলো কিন্তু 2-3 মান হল আমাৰ গোটেকিটাৰ ইমান বেছি খাবা মন যাই আছে সেইকাৰণে আৰু নৰু থাকবা আজি খাম ফাইনালি আৰু মাংস বুলি ক'লে অলপ মনটো কিতে খাবা পাম হেনে লাগি থাকে সেইকাৰণে দুটা চিটি মাৰো মই ভাতৰ ভাত হৈ গেল ভাতখিনি বন্ধ কৰো আৰু ফটাফট মাংস বানাও এটা আৰু ৰখি থাকবা নৰু গতিকে দেৰি নকৰো মাংস বানাবা আৰম্ভ কৰো আপোনালোকে আহক চাওক মইনো কেনেকে কুকাৰত মাংস বানাও আজি মই কুকাৰত মাংস বানাম আপোনালোকক দেখাম আগতে এটা ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰিছিলো সেই ৰেচিপিটো আপোনালোকে বানাইছিনা নাই হেতু মই নাজনো কিছুমানে বানাও বুলি কৈছে কিছুমানে একো কমেন্ট কৰা নাই গতিকে যদি আজি ৰেচিপিটো ভাল লাগে তেতিয়াহলে বানে চাব একেবাৰে সহজ ৰেচিপি আৰু কম সময়ৰ ভিতৰতে বানাবা পাৰে বহুত কম সময়ৰ ভিতৰতে ৰেডি হৈ যায় খাবাও বহুত টেস্টি
আৰু দুটা আলু ডাঙৰ ডাঙৰকৈ কাটি লৈ এনেকৈ ভাজি লৈছোঁ। এনেকৈ ভাজি ললি আলু সেই নাভাঙে, যিহেতু মই মাংস আজি কুকাৰত বনাম আৰু আলুও কুকাৰতে ভাজি লৈছোঁ। বেলেগ আৰু বাচন ব্যৱহাৰ কৰা নাই। এটা গেছটো মিডিয়াম ফ্লেমত ৰাখি প্ৰায় 1 মিনিট ভাজি লৈছোঁ, বেছি ভাজা নাই। আৰু অলপ অলপ ৰঙা ৰঙা হৈছে আলু কেইপিচ, দেখাতো ভাল লাগিব, খাইও ভাল লাগিব। মাংসখিনি মেৰিনেট কৰা হৈ গ'ল, এতিয়া বনাব লাগে। আৰু মই আজি এই ৰেচিপিটো বনোৱাৰ কাৰণে কি কি লৈছোঁ সেইখিনি আপোনালোকক দেখাই দিছোঁ। ডাঙৰ সাইজৰ পিঁয়াজ এটা এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। দুটা বিলাহী, বেছি ডাঙৰ নাছিল, সৰু সৰু আছিল বিলাহী, সেইকাৰণে দুটা লৈছোঁ। এনেকৈ পিচি লৈছোঁ মিক্সিত। আৰু এতিয়া আছে আদা নহৰু, ডাঙৰ সাইজৰ পিঁয়াজ এটা, আদা নহৰু চব একেলগে পিচি লৈছোঁ। আৰু আলু কেইপিচটো ভাজি ল'লোৱে। আৰু কুকাৰত তেল গৰম হৈয়ে আছে, আলুখিনি নামাই থলোঁ। এতিয়া গৰম তেলত দি দিম মই গণপাতহে বেছি ভাল নহয়, দি দিছোঁ। তেলো কিমান দিছোঁ দেখা পাইছে আপোনালোকে, বহুত বেছিকৈও দিয়া নাই। কুকাৰত বনালে বেছি তেল দিয়াৰ প্ৰয়োজন নাই। এতিয়া দিম এইখিনি আদা নহৰু পিঁয়াজ, মই দি লওঁ তাৰপিছত দেখি আছোঁ। আদা নহৰু পিঁয়াজ দি দিছোঁ। এতিয়া অলপ ভাজি ল'ম এইখিনি। অলপ লৰাই দি ঢাকনখন দি দিছোঁ। প্ৰায় 1 মিনিট সময় এনেকৈ এইখিনি ভাজি ল'ম। আৰু গেছটো মিডিয়াম ফ্লেমত ৰাখছোঁ, নহ'লে আদা নহৰু পিঁয়াজ চব জ্বলি যাব। প্ৰায় 1 মিনিট সময় ভাজি ল'লোঁ। চাওক তেল উঠি আছে আৰু আদা নহৰু পিঁয়াজৰ কাঁচা গন্ধটোও গ'ল। এতিয়া ইয়াতে দিম বিলাহীটো পিচি ৰাখছিলোঁ, বিলাহী দি দিছোঁ। বিলাহী দিয়াৰ পাছত ভালকৈ এতিয়া মিক্স কৰি ভাজি ল'ম এইখিনি। বিলাহী দিয়াৰ পিছত আৰু বেছি ভাজি নাথাকোঁ। এতিয়া হালধি অলপ দিম, যিহেতু হালধি গুড়া বেছি দিয়া নাছিলোঁ মেৰিনেট কৰোঁতে, সেইকাৰণে এতিয়া অলপ হালধি দিম। আৰু দিম ডাঙৰ ডাঙৰকৈ কাটি ৰখা পিঁয়াজটো। হালধিৰ গুড়া আৰু অলপ দি দিছোঁ, নহ'লে কম হ'ব পাৰে নহয়, কম হ'বই, মেৰিনেট কৰোঁতে বেছি দিয়া নাই। এতিয়া ভালকৈ এইখিনি অলপ ভাজি ল'ম, আধা মিনিট সময় আৰু বেছি নহয়। কুকাৰত ঢাকনিখন দি দিম। আধা মিনিট এইখিনি ভাজি ল'লোঁ ভালকৈ। এতিয়া দিম এতে মেৰিনেট কৰি ৰখা মাংসখিনি। এখন হাতেদি মোবাইল ধৰি আছোঁ, এখন হাতেদি কৰচেদি ভাজি আছোঁ। শব্দ বেছিকৈ উঠিব পাৰে দিয়ক, আপোনালোকে শুনিব আৰু কিবাকৈ। এতিয়া দিম মেৰিনেট কৰি ৰখা মাংসখিনি। দিম নিমখ দি লৈ এতিয়া ভালকৈ মিক্স কৰি দিম। এতিয়া প্ৰায় 1 মিনিট সময় গেছটো মিডিয়াম ফ্লেমত কৰিয়ে এইখিনি ভাজি ল'ম। মাংস ভাজি আছোঁ, আপোনালোকে 2 মিনিটমান ভাজি ল'ব। আৰু মই যিহেতু কালি অলপ ভাজিয়ে থৈছিলোঁ, সেইকাৰণে বেছি নাভাজোঁ, 1 মিনিটে ভাজিম। আৰু কুকাৰত বানে মাংস কোনে কোনে খাই পাইছে কমেণ্ট ছেকশ্যনত জনাব। আমিতো মাজে মাজে প্ৰায় এনেকৈ খাই থাকোঁ। বিৰাট টেষ্টি হয় কুকাৰত বনোৱা মাংস, আৰু বহুত কম সময়ৰ ভিতৰতে মাংস ৰেডি হৈ যায়, সেইকাৰণে মই বানেও ভাল পাওঁ কুকাৰত। আৰু চাওক মোৰ মাংসৰ কালাৰ ইটাৰ পৰাই আহিবা আৰম্ভ কৰিছে। প্ৰায় 1-1.5 মিনিট ভাজি ল'লোঁ আৰু মই মাংসখিনি। এতিয়া মই ইয়াতে দিম পানী দি ঢাকন বন্ধ কৰি দিলে হৈ গ'ল মোৰ মাংস। প্ৰায় গেছটো মিডিয়াম ফ্লেমত কৰি 4টা চিটি লগাই দিম, তাৰপিছত মাংস পুৰা ৰেডি। আৰু চাওক মই কি পানী দিম,
এইটো কৰাহীত মই মাংসখিনি মেৰিনেট কৰিছিলোঁ, সেইকাৰণে এতিয়া অলপ পানী দি কৰাহীটো আহিলে মই পানী দি দিম। তাৰপিছতো আৰু অলপ দিম, এইখিনিওটো ফেলাই দিম। দৈ মছলা চব এতে আছে, সেইকাৰণে এইখিনিও দি দিম। আৰু এতে ভাজি ৰখা আলুও দি দিছোঁ। আলুৱে ভাজি ল'লি নাভাঙে। এতিয়া মই এতে দিম পানী দিছোঁ, আৰু অলপ দিম পানী, আৰু অলপ দিছোঁ পানী। হ'ব পানী ইমানখিনি দিলি। এতিয়া ভালকে একবাৰ লাৰি দিম। চাপ কালাৰ কিমান ধুনীয়া হৈছে। আৰু মাংস যদি ভাঙবা ভয় কৰে, ভাঙি যাব বুলি ভয় কৰে, তেতিয়াহ'লে অলপ ভাজি ল'ব। আৰু মই যেনেকৈ কালি অলপ ভাজি থৈছিলোঁ, আৰু বেছি মাংস নাভাজে। যদি আপোনালোকে মাংসখিনি ধুওঁতে অলপ নেমু দি ধুৱে, মাংস একেবাৰে নাভাঙে। ইটা দি মই এতিয়া ধইনাত ঠাৰি আৰু পাত এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, এইখিনি দি দিম। ধইনা আপোনালোকে পাছতো দিবা পাৰে, মই কিন্তু ইটাই দি দিম। এনেকৈ ধইনা দিলে মোৰ বেছি ভাল লাগে। যদি কুকাৰত মাংস বনাওঁ, যেতিয়া মই কুকাৰত মাংস বনাওঁ, তেতিয়া মই এনেকৈ ধইনা দি দিওঁ। আৰু এটা বস্তু দেখুৱাইছোঁ আপোনালোকক, যদি কুকাৰত মাংস বনায়, তেতিয়াহ'লে এটা কাম কৰিব, ৰস চিটি মাৰতে ওলাই যাব পাৰে। ৰস ওলাই নাযোৱাৰ কাৰণে অলপ ইয়াতে মিঠাতেল দি ল'ম। এতিয়া মিঠাতেল দি লৈছোঁ। মিঠাতেল দি কিনে এই চিটিৰ এইটো ফুটাটো তেনেকৈ তেল সোমাই দিছোঁ। তেতিয়া কি হয়, ৰস ওলাই নাযায়। আৰু যাৰ যাৰ ভাত বনাওঁতে চিটি মাৰতে পানী বেছিকৈ ওলাই, এই চিটিটোৰ পৰা এনেকৈ অলপ মিঠাতেল বা ৰিফাইন তেল দি ল'ব পাৰে। তেল অলপ বেছিকৈ পৰিল। এতিয়া মই এইফালেও দি ল'ম। এনেকৈ এই ৰবৰ তেলতো এনেকৈ তেল দি ল'ম। তেতিয়া মোৰ ৰস অলপো ওলাই নাযায়। অলপতো দেখাত ঢাকনখন লেতেৰা হ'বই, যিহেতু মাংস বনাই আছোঁ আৰু তেল চেলো দি দিছোঁ এনেকৈ। এতিয়া মই চিটিটো লগাই দিছোঁ, ঢাকনখন বন্ধ কৰি দিছোঁ। গেছটো মিডিয়াম ফ্লেমত কৰি 4টা চিটি এভা দিম, তাৰপিছত গেছ অফ, মাংস ৰেডি। চাওক চিটি মাৰি আছে, অলপো ৰস বাহিৰত অহা নাই। প্ৰমাণ দিছোঁ আপোনালোকক, বিশ্বাস কৰিব। তেতিয়াহে এটা চিটি আহিল, প্ৰথম চিটিটো, তাৰপিছত আৰু 3টা চিটি মাৰবা দিম, গেছ অফ কৰি দিম। এইবিলাক তেল দিয়ক, ৰস নহয় মাংসৰ। 4টা চিটি মাৰাৰ পাছত গেছটো অফ কৰি থৈছিলোঁ, আৰু এতিয়া কুকাৰটো ভালকৈ ঠাণ্ডা হ'ল। কালাৰ চাওক না, কালাৰ চাওক না কিমান ধুনীয়া হৈছে। কালাৰে নহয়, একলাই খাবাও কিন্তু বহুত বেছি টেষ্টি হয় এনেকৈ বনালি। চাওক মাংসও ভাঙা নাই। এতিয়া মই অলপ লাৰি দিছোঁ, আলু যাতে অলপ ভাঙে, আঞ্জাখন অলপ ডাঠ হয়, নহ'লে আলুটো ভাজিয়ে দিছোঁ, নাভাঙে। আৰু এনেকৈ মাংস বনোৱাৰ পিছত ৰুটি বা পৰঠা বা ভাত, আপোনালোকে যিহৰ লগতে খাব খোজে সেইৰ লগতে খাব পাৰিব। এতিয়া আমি ভাতৰ লগতে খাম।